ৰহৰ ডাইলত পূৰ্ণ পাতিকণ মিলাই আঙুলিটোৱে গুলি লৈ টানিব লাগিব নেকি? আই এম দি থাৰ্ড ক্লাছ গেমছন অফ দি ফাৰ্ষ্ট ক্লাছ গেম ফৰ আৰু আমাৰ ঘৰত এনেকুৱাও মানুহ আছে যে একেবাৰে 34 বাৰ মেট্ৰিক পৰীক্ষা দি গিনিজ বুক ৰেকৰ্ড কৰা মানুহ আছে। 2024ত ডিব্ৰুগড়টো বোলে আপোনালোকৰ দখলত নাথাকে আৰু বুলি কংগ্ৰেছে কয়। এল ধুলে উঠে বোলে মঙৰ ধুলে নুঠে। বাল্টিটো সাগৰত ডুবাই দিয়ক যিমান পানী আহিব নাদত ডুবাই দিয়ক। আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত আপুনি পুৰণাই এল বি এইচ যিটো বিয়েৰিং হয় সেইটো লগালে চাউণ্ড হৈ যাব। হাইটেক চকা লগাব লাগিব তেতিয়া আপুনি ধুনীয়াকৈ ৰাজনীতি কৰিব পাইখানা লাগিব। মানুহজনী নৰেন্দ্ৰ মোদীলৈ মনত পৰিব। সেই মানুহজনী আহি গেছটো জ্বলাই দিলে নৰেন্দ্ৰ মোদীলৈ মনত পৰিব। গধূলি লাইটটো জ্বলাই দিলে নৰেন্দ্ৰ মোদীলৈ মনত পৰিব। দিনটোত 9 বাৰ নৰেন্দ্ৰ মোদীক মনত পৰিব। নৰেন্দ্ৰ মোদীক পাহৰিব নিদিয়ে। পলিটিকেল এণ্ড কমাৰ্চিয়েল মিছন চকু চাৱনিৰে মন বন্দী কৰা মিচিকি হাঁহিৰে লটি ঘটি কৰা। শনিবাৰে নিশা 7:50 চালে চকুৰ পানী ডুগালে দুধাৰি বয়।